ফনীৰ প্ৰভাৱত বিগত কিছুদিনত প্ৰবল বৰষুণ হৈছে ৰাজ্যত বৰষুণৰ পিছতে ফেনে ফটোকাৰে বাঢ়ি আহিছে ব্ৰহ্মপুত্ৰকে ধৰি ৰাজ্যৰ প্ৰতিখন নৈ উপনৈ এনে সময়ত অৰ্ধনিৰ্মিত মথাউৰিৰ কাষত বাস কৰা পৰিয়ালসমূহে কটাব লগা হৈছে বিনিত্ৰ নিশা মঙ্গলদৈৰ নোৱা নদীক ভেটিবলৈ নিৰ্মাণ কৰা এই মথাউৰিটোলৈ মন কৰক চাওক কেনেকৈ বালিৰে নিৰ্মাণ কৰা হৈছে মথাউৰিটো ফেনে ফটোকাৰে বাঢ়ি অহা নোৱা নৈৰ পানীয়ে যিকোনো মুহূৰ্ততে মথাউৰিটো উটুৱাই নিয়াৰ আশংকা কৰিছে কাষতে বাস কৰা কেইবাখনো গাঁৱৰ ৰাইজে মথাউৰি খহি পৰাৰ আশংকাত লোকসকলে পাৰ কৰিছে উজাগৰি নিশা কামটো গোটাই একে নিম্ন খাপৰ হৈছে কামটো এতিয়া আপোনালোকে দেখিছে এইবিলাক খহি গৈছে গোটেই বালি মাটিৰে কৰি থৈ গৈছে তেওঁলোকে আমি যে আপত্তি দিলেও তেওঁলোকে কয় যে আৰু কৌ কৰি দিম আপোনালোকক আমি আৰু কৰি থাকিম এনেকৈ বুলি কয় এতিয়া ওচৰতে এই আপোনাৰ নদীটো ইয়াৰ পালে আহি এই নদীটোৰ কাৰণে আমাৰ ৰাতিটো বনি নাহে ভূটানৰ পৰা নামি অহা নোৱা নৈৰ পানীয়ে বিগত বাৰিষাত ছিঙি নিছিল মথাউৰিৰ বাওঁপাৰৰ অংশটো জীয়াতো ভুগিছিল কেইবাখনো গাঁৱৰ ৰাইজে মথাউৰিক সহায় নৈৰ পানীয়ে গাঁও ভূঁই উচন কৰা সেই ভয়ংকৰ দিনৰ কথা লোকসকলক পুনৰ মনত পেলাই দিছে বালিৰে পুনৰ নিৰ্মাণ কৰা মথাউৰিটোৱে নিৰ্মাণৰ 30 বছৰ পিছতো প্ৰথমবাৰৰ বাবে মেৰামতি হৈছে মথাউৰিটোৰ মেৰামতিৰ বাবে জলসম্পদ বিভাগে ধাৰ্য কৰিছে 1,80,00,000 টকা কিন্তু ধন আবণ্টনৰ পিছতো বাৰিষাৰ আগে আগে সম্পূৰ্ণ নহ'ল মথাউৰি মেৰামতিৰ কাম আৰু বহু বছৰৰ মূৰত এই মাটিটো আহিছে এবাৰ ৰিপেয়াৰিং হৈছে প্ৰায় 30 বছৰমান আগত হৈছিলে তাৰপিছত এইবাৰ হ'ল ইয়াৰ পিছত হ'ব লাগিলতো আৰু 30-40 বছৰ লাগিব গতিকে এইবাৰে আমি মজবুতকৈ বনোৱাটো বিচাৰিছোঁ কিন্তু ৰাইজৰ অৱস্থাৰ বুজ ল'বলৈ সময় নাই ঠিকাদাৰ আৰু জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীৰ 800 লোকৰ জীৱনৰ বাজি লগাই এই চক্ৰটো এতিয়া ব্যস্ত হৈছে বালিৰে মথাউৰি মেৰামতি কৰি আবণ্টিত ধনৰ লুণ্ঠনত মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত News18 অসম নৰ্থ ইষ্ট আমি খহনীয়াত আক্ৰান্ত লোকসকলৰ কথা কৈ আছিলোঁ খহনীয়াত আক্ৰান্ত লোকসকলে প্ৰতিটো মুহূৰ্ততে বিনিত্ৰ ৰজনী কটাবলগীয়া হৈছে হাহাকাৰ অৱস্থা তেওঁলোকৰ কেনেধৰণৰ এক অৱস্থাৰ মাজত আছে তেওঁলোক ইতিমধ্যে ৰিপৰ্ট আমি আপোনালোকক দেখুৱালোঁ এইবাৰ পোনপটীয়া সম্প্ৰচাৰত লক্ষীমপুৰলৈ গৈছোঁ আমি লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনে আমাক সবিশেষ তথ্য জনাব সঞ্জীৱ লাহন বৰ্তমান লক্ষীমপুৰত কেনে অৱস্থা অঁ প্ৰাঞ্জল এটা কথা প্ৰথমে কলোঁ যে লখিমপুৰত শিঙৰা নদীয়ে যোৱা বছৰ যি তাণ্ডৱৰ সৃষ্টি কৰিছিলে হয়তো অসমবাসীয়ে পাহৰিব পৰা নাই আৰু সেই কি জীয়া কোচ দুঃস্বপ্ন বুকুত খাবলৈ যিসকলে শিঙৰা নদীৰ কাষত বাস কৰা লোক আছে এতিয়াও তেওঁলোকৰ মনৰ পৰা সেই দুঃস্বপ্ন আঁতৰ হোৱা নাই আৰু এটা অতি পৰিতাপৰ বিষয় এইসকল লোকৰ ওচৰলৈ সকলো আহিছিলে সেইটো সময়ত কিন্তু আজিৰ দিনটোত সকলোৱে বহু প্ৰতিশ্ৰুতি দিছিলে আজিৰ দিনটোত কিন্তু সকলোখিনি ফুটুকাৰ ফেনত পৰিণত হৈছে মই প্ৰথমে দৃশ্য এটা দেখুৱাই ল'ব বিচাৰিছোঁ চাওক যে এই অংশত এটা বান্ধ বনাই থকা হৈছে বান্ধৰ কোনো চিনমুকামেই নাই আৰু তাৰ উপৰিও চেনেল কাটিঙৰ ব্যৱস্থা কৰা হৈছে বহু লাখ টকা ইয়াত ব্যয় কৰা হ'ল এতিয়ালৈকে একো নহ'ল বাৰিষা এই মুহূৰ্তত বাৰিষা আহিলে বুলিয়ে ক'ব পাৰি আৰু ৰাইজৰ যি সমস্যা আছে সেইখিনি সমাধানৰ প্ৰতি গুৰুত্ব নিদিয়াকৈ লখিমপুৰ জিলা প্ৰশাসনে এনেদৰে জীয়া ফাঁকি মাৰি আছে আৰু ৰাইজৰ সমস্যাখিনি জীয়াই থাকিবলৈ তেওঁলোকে ৰাইজৰ সমস্যাৰ লগত সহবাস কৰিবলৈ ৰাইজক বাধ্য কৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ বাৰিষা আকৌ পালেহি আপোনালোকে শান্তিৰে শুব পাৰিছেনে যোৱা বছৰৰ স্মৃতি নিশ্চয় আপোনালোকৰ আছে এতিয়াও সজীৱ হৈ এই আমি শান্তিত থ'ব পৰা নাই যেনিবা ৰাতি টালি টোপোলা বান্ধি বহি থাকিবলগীয়া হ'ল তাৰমানে ৰাস্তাটো চাইডমান নাই অকণো তাৰমানে গোটেই ৰাস্তাটো দলৰ তিনিআলিৰ পৰা বজাৰলৈকে একোৱেই নাই যেনিবা যিটো সময়ত বানপানী হৈছিলে সেইটো সময়ত বিভিন্ন ধৰণৰ নেতা পালি নেতা আহি আপোনালোকক 6 কোটিকৈ টকা দিয়াৰ কথা ঘোষণা কৰিছিলে 22 দিন আপোনালোক পানী ডুবি আছিলে সেইটো সময়ত কিন্তু বহুতে বহুত প্ৰতিশ্ৰুতি দিছিলে কি কাম হ'ল তাৰ বিপৰীতে আমি ছাৰ সেইটো ক'ব নোৱাৰিলোঁ সেইটো আমি সেই বিষয়ে নাজানো বাৰু কিন্তু কথাটো হ'ল কি আমাৰ এইটো চাইডমানটো দিব লাগে যেনিবাই আমি যাতে অকণমান শান্তিত থাকিব পাৰোঁ এতিয়া এটা কাম কৰি আছে ইয়াত দেখিছোঁ যে বান্ধ নিৰ্মাণ আৰু চেনেল কাটিঙৰ কাম এটা চলি আছে কি দেখিছে কামটো কেনেকুৱা হৈছে চেনেল কাটিংটোতো এনেই কৰা হৈছে এইটো ভেকু ভাওনা কৰা হৈছে যোৱা বছৰো এনেকৈ কৰিছিলে এনেকৈ ধৰক বানপানীৰ সময়ত ভাগি গুচি গৈছে কিন্তু আমাৰ মেইন কথা কি আমাৰ ৰাস্তাটো কিনাৰত যিটো চাইডবান হ'ব লাগে সেই চাইডবানটো হেভিকৈ দিব লাগে মানে নহ'লে আমি ৰাতি ধৰক আপোনাৰ টোপনি নাহে বাৰিষা হোৱা মাত্ৰ বৰষুণ দিয়া মাত্ৰ আমি ৰাস্তালৈ আহিব লাগে মানুহ জগাব লাগে ৰাস্তাত য'ত ত'ত মাটি দিব লাগে তেনেকৈ আমি চিঞৰবাখৰ কৰিয়ে ৰাতি থাকিব লাগে আৰু যিখিনি আগত যোৱা বছৰ যিখিনি আমাৰ হৈ গ'ল সেইখিনিতো আমি সকলোৱে ভুক্তভোগী এতিয়া আমি শুনিছিলোঁ তেতিয়া 6 কোটি টকা চেংচন এটা কৈছে ডাঙৰ মথাউৰি এটা হ'ব দুবাৰ তিনিবাৰ NDA জুখি গ'লহি কিন্তু এতিয়ালৈকে একো মথাউৰি নহ'লে আৰু এই বছৰ কাম হোৱা নাই ধন্যবাদ জনাইছোঁ সঞ্জীৱ লাহন অত্যন্ত আচৰিত ধৰণে যিসমূহ কাম ইতিমধ্যে সম্পন্ন হ'ব লাগিছিল খহনীয়াগ্ৰস্ত লোকে কিছু আশাৰ ৰেঙনি দেখিব লাগিছিল সেয়া কিন্তু দেখা নাই এনেধৰণৰ বহুকেইটা বিষয় আছে যিকেইটা বিষয় শিৰোনামত আছে
আন এটা বিষয় আলফাৰ প্ৰসংগ আকৌ এবাৰ উত্থাপন হৈছে আত্মসমৰ্পণৰ বাবে সাজু হৈছে আলফা স্বাধীনৰ বহু নেতা সঁচানে এই খবৰ পৰেশ বৰুৱা কিন্তু নাকচ